মেড ইন নলবাৰী চিনেমাখনৰ ৰিভিউ মই আপোনালোকৰ কাৰণে আনিব নোৱাৰিলোঁ, তাৰ কাৰণে মই বহুত বেছি দুখিত। আৰু কিয়নো আনিব নোৱাৰিলোঁ বা চিনেমাখন মই কিয় চাব নাপালোঁ সেইটোৰ ওপৰত মই এটা ভিডিঅ' বনাই থোৱা আছে, যদি আপোনালোকে চোৱা নাই আচলতে কিয় তেনেকুৱা হ'ল। তো নমস্কাৰ, কেনে আছে? ৰবি শৰ্মাৰ দ্বাৰা আপকামিং চিনেমা 2023ৰ 24 ফেব্ৰুৱাৰী তাৰিখে যিখন চিনেমা আহি আছে ব্লেক এণ্ড হোৱাইট, সেইখনৰ বিষয়ে মই আগতেও এটা ভিডিঅ'ত কথা পাতিছোঁ। আজি আকৌ কথা পতাৰ উদ্দেশ্য কি হৈছে যে ৰবি শৰ্মাৰ দ্বাৰা ৰিচেণ্টলি তেওঁৰ সেই চিনেমাখনৰ কি লুক হ'ব সেই লুক ফেচবুক একাউণ্টত পষ্ট কৰি দিছে। যদি আপুনি চোৱা নাই এবাৰ চাবচোন কেনেকুৱা লাগিছে আপোনালোকে। মোৰতো বঢ়িয়া লাগিছে, কাৰণ যিটো বাইচেপ্ছ দেখা পোৱা গৈছে মানে জবৰদস্ত লাগিছে। আপোনালোকৰ অপেক্ষা কেনেকুৱা আছে, আপোনালোকে ব্লেক এণ্ড হোৱাইট চিনেমাৰ কাৰণে আগ্ৰহী হয় নে নহয় কমেণ্টত নিশ্চয় জনাব। লগতে যতীন বৰাৰ সপোনৰ প্ৰজেক্ট, সপোনৰ কাৰেক্টৰ ৰাঘৱৰ শ্বুটিং গুৱাহাটীৰ বিভিন্ন ঠাইত বৰ্তমান আৰম্ভ হৈ গৈছে। ৰিচেণ্টলি তেওঁ ফেচবুকত বহুতকেইটা পষ্ট দিছে য'ত ৰাঘৱৰ শ্বুটিং, ৰাঘৱৰ একশ্যন চিনবিলাকৰ কথা কৈছে। আৰু লগতে কৈছে যে অসমত প্ৰথমবাৰৰ কাৰণে পেণ্টম কেমেৰা ব্যৱহাৰ হৈছে একশ্যন চিনৰ কাৰণে। ৰাঘৱ চিনেমাখনৰ একশ্যন চিনখিনিৰ কাৰণে চাউথৰ পৰা মানুহ আহিছে যোনে এইখিনি ডাইৰেক্ট কৰিছে। তো সেইখিনি জানি আৰু ভাল লাগিছে যে এবাৰ নিশ্চয় অসমীয়া চিনেমা কিবা এটা ভাল হ'বলৈ গৈ আছে। আৰু অফিচিয়েলি গম পোৱা মতে 2023ৰ অক্টোবৰ মাহত ৰাঘৱ চিনেমাখন অসমৰ চিনেমা হলত আহিব। ৰাঘৱ চিনেমাখনৰ কাৰণে মই ইমানেই ক'ম যে যতীন বৰা ৰত্নাকৰৰ পিছত এখন ডাঙৰ প্ৰজেক্ট হ'বলৈ গৈ আছে, ডাঙৰ ব্লক মাষ্টাৰ হ'বলৈ গৈ আছে। আৰু তেতিয়ালৈকে অপেক্ষা আছে, কাৰণ 2023ৰ অক্টোবৰ মাহলৈ বহুত দিন আছে, তাৰ মাজতো অসমীয়া বহুতখিনি চিনেমা আহিবলৈ গৈ আছে। সকলোখিনিকে আমি চাব লাগিব, আমি আঁকোৱালি ল'ব লাগিব, ভাল ভাল চিনেমাক আগবঢ়াই দিব লাগিব যাতে অসমীয়া চিনেমা ইণ্ডাষ্ট্ৰী আগবাঢ়ি যাব পাৰে। তো আজিলৈ ইমানেই, আকৌ লগ পাম এটা নতুন ভিডিঅ'। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম।